লে স্বাগতম স্টুডিওত মই পাপৰিয়া প্ৰথমতে এটা ব্ৰেকিং নিউজ ইতিমধ্যে আমি পোৱাৰ বাতৰিত জনাইছিলো যে এগৰাকী দুগৰাকী নহয় তিনিগৰাকী নাবালিকাক দলবদ্ধ ধৰ্ষণ গোৱালপাৰা ৰংজুলিত সংঘটিত হৈছে এই জঘন্য দলবদ্ধ ধৰ্ষণ কাণ্ড দুৰ্গা পূজাৰ ষষ্ঠীৰ দিনাখন সংঘটিত হৈছিল মানৱ সমাজক লজ্জানত কৰা এই ঘটনা ষষ্ঠীৰ দিনাখনেই তিনি পাখণ্ডে খেদি খেদি ধৰ্ষণ কৰে তিনিগৰাকীকৈ নাবালিকাক ধৰ্ষিতাৰ ফেচবুক পোষ্টে পোহৰলৈ আনিলে এই পাশৱিক কাণ্ড দলবদ্ধ ধৰ্ষণৰ পিছতে জঘন্য কাণ্ড মোবাইল ফোনত ৰেকৰ্ডিং কৰি তিনি নৰপিখাছে ব্লেকমেইল কৰিছিল তিনিগৰাকী নাবালিকাক আৰু এই পাশৱিক কাণ্ড সংঘটিত কৰি ধৰ্ষণকাৰী তিনি যুৱকে সমস্ত ঘটনা গাপ দিয়াৰ চেষ্টা কৰিছিল যদিও এগৰাকী ধৰ্ষিতাৰ দুটাকৈ ফেচবুক পোষ্টে পোহৰলৈ আনিলে সমগ্ৰ ঘটনা यार पिछते स्थानीय दल संगठन तत्परता जाल पड़े दुई धर्षणकारी हिरण सूत्रधर और बापूकण दासक करायत्त कर दल संगठन तथा राइजे गटाई दिया आरक्षी किन्तु यह घटनार मूल अभियुक्त सौरभ दास एतियाओ पलातक आनते पलातक सौरभ दासर शीघ्र ग्रेप्तार कर तीन धर्षणकारी कठोर शास्ति विहार दाबी दल संगठन तथा स्थानीय राइजर एटा चांचल्यकर घटना संघटित होइसे आरु आमि इतिमध्ये এই घटना सन्दर्भत सविशेष जनाइ गइछु जे षष्ठीर दिनाखन तिनिगराकीकै नाबालिका तिनिगराकीये षष्ठी पूजा बा देवी दुर्गा मार जे मण्डप दर्शन कर उभटार समय घटना संघटित है और तीनटाक पाखंड खेदी खेदी धर्षण करे तीनगराकीक युवती इतिम्य चांचल्यर सृष्टि समग्र अंचल जुड़ी राइजे दाबी जे मूल अभियुक्त सौरभ दासक अति शीघ्रे आरक्षी ग्रेप्तार कर लगे और उचित शास्ति विहिब लगे यह समग्र घटना यह समस्त घटना गाप दियारो चेष्टा करिसिल तिनि धर्षणकारीये इतिम्य जानिब परा अनुसरी बहु अनैतिक कार्यत लिप्त सौरभ दास नाम युवकजन आरक्षी इतिम्य घटनार तदंत आरम्भ करिसे आरक्षी अभियान चलाइसे सौरभ दासक विचारि किन्तु पलातक अवस्थात आछे सौरभ दास जी समयते युवतीगराकी एगराकी साहसी युवती फेसबुक जोगे समग्र घटनार विवरणी दिছিল आरु तार पाछते पलातक अवस्थात आछे सौरभ दास आनहाते दुई अभियुक्तक इतिम्य राइजे करायत्त करि आरक्षीक गताइ दिए आमि देखुवाइछु भिजुअल्स आरु एया होइसे दुटा अभियुक्त दुटा पाखण्ड और यह धर्षण कांड संघटित कर जी घटन जथेष चांचल्यर सृष्टि करिसे राज्यर बहु अभियोग आछे विशेषभावे मूल अभियुक्त सौरभ दासक लै जुकारी गइसे यह धर्षण कांड घटना घटिसे एकदम निंदनीय घटना आमी गम पा मते लराजने ही सोआलिटक जिद घर्षण करिसे ना घर्षण करार पिছত ভিডিও ৰেকৰ্ডিং কৰিছিল ভিডিও ৰেকৰ্ডিং কৰাৰ পাছত প্ৰথম দিনাখন হিহতে ৰেপ কৰিল আৰু নেক্সট দিনাখন হিহতক আৰু হাকলে আহিব লাগিব নহলে এই ভিডিওটো ভাইৰেল কৰি দিম বুলি হিহতে এই সৌৰভ দাস নামৰ লৰাজনে এই কামটো কৰিছিল আৰু লগতে আছে বাপুকণ দাস একদম জঘন্য ঘটনা ৰংজুলি এৰিয়াত মানে এনেকৈ বেয়া ঘটনা হৈছে তো ক'ব নাপায় আৰু সোৱালী বিলাকে বহুত এই लड़ाकटा खिदी खिदी माने रेप करिसे थानबारी माजत ইতিমধ্যে জানাইছে ঘটনা সন্দৰ্ভত যে খেদি খেদি ধৰ্ষণ কৰা হল তিনিগৰাকীকৈ নাবালিকা ঘটনাৰ সবিশেষ আমাক জানাইছে পোৱাৰ ভাগতে অৰূপ নাথে অৰূপে আমাক আৰু অধিক খবৰ জনাব অৰূপ এই মুহূৰ্তলৈকে আৰক্ষী কেনে ধৰণে আৰম্ভ কৰিছে তদন্ত বা অভিযান কেনেকৈ আৰম্ভ কৰিছে কাৰণ এতিয়াও মূল অভিযুক্ত পলাতক অৱস্থাত আছে আৰু কি কি খবৰ আপোনাৰ হাতত আহি পৰিছে অৰূপ হয় পাপৰি যি মানৱ সমাজক লজ্জানত কৰা ঘটনা সংঘটিত হৈ গল ৰংজুলিত ষষ্ঠীৰ দিনাখনে সেই ঘটনাক একেমুখে গৰিহণা দিছে সচেতন মহল তথা স্থানীয় লোকসকলে আৰু এইখন স্থানীয় দল সংগঠনে যিমাননা তৎপৰতা দেখুৱাই দুজনকৈ ধৰ্ষণকাৰীক কৰায়ত্ত কৰি আৰক্ষীক গটাই দিলে হয়তো কিছু সময় দেৰি হোৱা হেতেন এই দুজন ধৰ্ষণকাৰী পলাই যাবলৈ সক্ষম হলহেতেন কিন্তু স্থানীয় ৰাইজে যিজনে ব্যৱস্থা গ্ৰহণ কৰিলে সেয়া দল সংগঠনে যিজনে ব্যৱস্থা কৰিলে সেয়া প্ৰশংসনীয় ক'বই লাগিব আৰু ছোৱালী যিগৰাকী আছিল যি ধৰ্ষিতা আছিল সেই ছোৱালীগৰাকী সাহসিকতাক আচলতে আমি চেলুট কৰিব লাগিব কাৰণ তাই অতি সাহসেৰে যি ফেচবুক পোষ্ট দিছিল আৰু সেই ফেচবুক পোষ্টৰ পিছতে সম্পূৰ্ণ ঘটনা পোহৰলৈ আহিছিল নহলে হয়তো সমগ্ৰ ঘটনা এনে ধৰণে তল পৰি থাকিলে হেতেন আৰু যি ব্লেকমেইলৰ চেষ্টা চলাইছিল তিনি পাখণ্ডে হয়তো সেই ভয় যদি ছোৱালীকে তিনিগৰাকী খালেহেতেন বা নাবালিকা কেইগৰাকী যদি তাহাঁতৰ জালত যদি ভৰি দিলেহেঁতেন হয়তো এই সমগ্ৰ ঘটনা এনে ধৰণে তলতে থাকিলে হেতেন কিন্তু এই সাহসী যুৱতীগৰাকী অতি সাহসিকতাৰে পৰিচয় দি ফেচবুক পোষ্ট দিছিল তাৰ পিছতে হুৱা ধুৱা লাগিছিল সমগ্ৰ জিলাখনতে আৰু স্থানীয় লোক আৰু যি স্থানীয় সংগঠনসমূহ আছে সেই সকলৰ তৎপৰতা দুজনকৈ কৰায়ত্ত কৰিব পৰা হৈছে যদিও এজন ইতিমধ্যে পলাতক অৱস্থাত আছে কিন্তু এইখিনিতে এটা কথা ক'ব লাগিব পাপৰি যিজন সৌৰভ দাস ইতিমধ্যে মই আপোনালোকক উল্লেখ কৰিছো যে যিজন সৌৰভ দাস সেই সৌৰভ দাসৰ বিৰুদ্ধে ইতিমধ্যে বহুত অনৈতিক বা অপকৰ্ম কৰাৰ অভিযোগ স্থানীয় ৰাইজে আমাক কৰিছে আৰু এই যিজন সৌৰভ দাস সেই সৌৰভ দাস এতিয়া পলাতক অৱস্থাত আছে কিন্তু আৰক্ষীয়ে কিমান সোনকালে বা কিমান তৎপৰতাৰে এই সৌৰভ দাসক কৰায়ত্ত কৰিব পাৰে বা দোষীক শাস্তি উচিত শাস্তি দিব পাৰে সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব কিন্তু এতিয়া প্ৰশ্নটো হৈছে কি এই যি সৌৰভ দাস ক'ত লুকাই আছে কেতিয়া আৰক্ষীয়ে কৰায়ত্ত কৰিব সেয়া এতিয়া ডাঙৰ প্ৰশ্ন পাপৰি হয় সৌৰভ দাসৰ বিৰুদ্ধে আৰু বহু অভিযোগ আছে ইতিমধ্যে আপুনি কৈছে অৰূপ निश्चय पापरी बहुत अभियोग आसे स्थानीय लोकसले आमाक अफ केमेरा हे विषय जनाइছিলে जे बहु केबा ধৰি এনেকুৱা ধৰণৰ ঘটনা তেখেতে সৌৰভ দাসে সংগঠিত কৰি আহিছিল। আসলতে সেই সৌৰভ দাসৰ অপকৰ্মত অতিষ্ঠ হৈ পৰিছিল স্থানীয় ৰাইজ। সেয়ে এইবাৰ সকলো দল সংগঠন সকলো ৰাইজ ওলাই আহিছিল আৰু যোৱাকালি এক ৰাজহুৱা সভা অনুষ্ঠিত কৰিছিল ৰাইজ। আৰু সেই ৰাজহুৱা সভাতে সিদ্ধান্ত গ্ৰহণ কৰিছিল যে এইবাৰ হয়তো ইহঁতক হাৰি যাবলৈ দিয়া নহ'ব, আৰক্ষী গতাই দিব লাগিব আৰু যি শাস্তি তেখেতসকলে পাব লগা শাস্তি সেই শাস্তি তেখেতসকলক দিবই লাগিব। আৰু সেই কথা আচলতে ৰাজহুৱাভাৱে সিদ্ধান্ত গ্ৰহণ কৰি বাকী দুই অভিযুক্তৰ কথা কওক। বাকী দুই অভিযুক্ত পূৰ্বতেও এনে ধৰণৰ অনৈতিক কাৰ্যত লিপ্ত আছিল নেকি বা পূৰ্বতেও কিছু অভিযোগ আছিল নেকি? বাকী দুই যি অভিযুক্তৰ কথা ইতিমধ্যে আমি কৈ আছো। निश्चय पापर अभियोग विरुद्ध आसले जी हिरण सूत्रधर और बापूकन दास विरुद्ध पूर्वते एनेकुवा धৰণৰ घटना সংঘটিত কৰা নজিৰ আছে। স্থানীয়ৰকে সেই কথা আমাক জানিবলৈ দিছে। আৰু সেইদিনাখন যিটো ঘটনা সংঘটিত হৈছিল সেই ঘটনাটো আচলতে সমগ্ৰ সচেতন মহলকে জোকাৰি গৈছে। আৰু মই পূৰ্বতে কৈছো যে ষষ্ঠীৰ দিনাখন যিদিনাখন দেৱী দুৰ্গা দুৰ্গতি নাখিনিক দেৱীত প্ৰতিষ্ঠা কৰিছিল আৰু সেইদিনাখনে সকলোৱে পূজা অৰ্চনা কৰিছিল যে দুৰ্গত আমাৰ যি দুৰ্গতে সেই নাইকিয়া হওক। আৰু সেইদিনাখনে আচলতে অতি বৈঠকৰ কথা তিনিগৰাকী কয় নাবালিকাক এনেধৰণৰ দলবদ্ধ ধৰ্ষণ কৰিলে, খেতি ধৰ্ষণ কৰিলে। আৰু সেই ঘটনাৰ পৰা যি মূল অভিযুক্ত এতিয়া পলাতক আছে আৰু যি দুজন ইতিমধ্যে আৰক্ষীয়ে কৰায়ত্ব কৰিছে সকলোকে আচলতে কঠোৰৰ পৰা কঠোৰতম শাস্তি প্ৰদান কৰা হওক বা ন্যায় পাওক এই নাবালিকা তিনিগৰাকী। এয়া স্থানীয় ৰাইজ তথা দল সংগঠনে বিচাৰিছে, তাতে প্ৰশাসনৰ ওচৰত দাবী জনাইছে। অৰূপনাথ ধন্যবাদ জনাইছো। অৰূপনাথ দুদিনৰ সাংবাদদাতা অৰূপনাথ ইতিমধ্যে সমগ্ৰ ঘটনা সন্দৰ্ভত আমাক বিৱৰি জনালে। আৰু ইতিমধ্যে আমি কৈছোৱে যে সৌৰভ দাস যিগৰাকী এতিয়াও কিন্তু পলাতক অৱস্থাত আছে এখন আলোকচিত্ৰ আমি দেখুৱাই গৈছো। আৰু এতিয়া হৈছে সৌৰভ দাস পলাতক অৱস্থাত আছে। সৌৰভ দাসৰ বিৰুদ্ধে বহু অভিযোগ আছে, পূৰ্বতে বহু অনৈতিক কাৰ্যত লিপ্ত আছিল সৌৰভ। আনহাতে দুই অভিযুক্তৰ সন্দৰ্ভতো ইতিমধ্যে ৰাইজে যথেষ্ট অভিযোগ আনিছে, ৰাইজে যথেষ্ট অভিযোগ ইতিমধ্যে উত্থাপন কৰিছে। আৰু আৰক্ষীৰ ওচৰত দাবী জনাইছে অতি শীঘ্ৰে সৌৰভ দাসক গ্ৰেপ্তাৰ কৰি উচিত শাস্তি বিহিব লাগে। মৰিয়নিত ভয়াবহ ৰূপ লৈছে হাতী মানুহৰ সংঘাত। এবাৰ বনৰীয়া হাতীয়ে ভাঙি লণ্ডভণ্ড কৰিলে নামঘৰ। পুখুৰীয়া গাঁৱত নামঘৰ লণ্ডভণ্ড কৰাৰ লগতে বন্য হস্তীয়ে দলিয়ালে মণিকোটৰ গুৰু আসনো। গিবন অভয়াৰণ্যৰ পৰা নিশা ওলাই অহা এটা প্ৰায় ৪০জনীয়া হাতীৰ জাকে লণ্ডভণ্ড কৰে ১২৫ বছৰীয়া ঐতিহাসিক বৰ নামঘৰ। পকী মণিকোটটো ভাঙি লণ্ডভণ্ড কৰাৰ লগতে গুৰু আসনখন ভাঙি বাহিৰলৈ দলিয়াই দিয়ে। বন্য হস্তীৰ উপদ্ৰৱত ধ্বংসস্তূপত পৰিণত হয় নামঘৰ। পুনৰ এবাৰ জনাইছো, মৰিয়নিত ভয়াবহ ৰূপ লৈছে হাতী মানুহৰ সংঘাতে। এবাৰ বনৰীয়া হাতীয়ে ভাঙি লণ্ডভণ্ড কৰিলে নামঘৰ। পুখুৰীয়া গাঁৱত নামঘৰ লণ্ডভণ্ড কৰাৰ লগতে বন্য হস্তীয়ে দলিয়ালে মণিকোটৰ গুৰু আসন। গিবন অভয়াৰণ্যৰ পৰা নিশা ওলাই অহা এটা প্ৰায় ৪০জনীয়া হাতীৰ জাকে লণ্ডভণ্ড কৰে ১২৫ বছৰীয়া ঐতিহাসিক বৰ নামঘৰ। পকী মণিকোটটো ভাঙি লণ্ডভণ্ড কৰাৰ লগতে গুৰু আসনখনো ভাঙি বাহিৰলৈ দলিয়াই দিয়ে। বন্য হস্তীৰ উপদ্ৰৱত ধ্বংসস্তূপত পৰিণত হৈছে নামঘৰটো। আগবঢ়াইছো জ্যোতিপ্ৰসাদ গগৈৰ এক প্ৰতিবেদন। হয়, মৰিয়নিত বৃদ্ধি পাইছে হস্তি মানুহৰ সংঘাত। মই বৰ্তমান উপস্থিত আছো পুখুৰীয়া গাঁৱত। আৰু এই পুখুৰীয়া গাঁৱত যোৱা নিশা এটা হাতীৰ দলে উপদ্ৰৱ চলায় এই গাঁওখনত। আৰু গাঁওখনৰ যি মূল বৰ নামঘৰ সেই বৰ নামঘৰটো ধ্বংসস্ফুটত পৰিণত কৰে। মই ইয়াৰ দৃশ্য প্ৰথমতে দেখাম যে হাতীৰ দলটোৱে ৰাতি কিদৰে আচলতে ধ্বংসলীলা চলালে পুখুৰীয়া গাঁৱৰ লগতে এই যি নামঘৰ আছে নামঘৰত। আৰু বিশেষকৈ নামঘৰটো যি মণিকোট আছে, যিহেতু এইটো এটা ১২৫ বছৰীয়া এটা নামঘৰ, পুৰণি নামঘৰ, সেই মণিকোট ভাগি আচলতে লণ্ডভণ্ড কৰি তেওঁলোকে আচলতে মণিকোট গৃহৰ পৰা আঁতৰাই পঠাই গুৰু আসন ভাগ। আৰু এনেদৰে গোটেই নামঘৰটোত এক ধ্বংসলীলা চলাই এই হাতীৰ জাকটোৱে দেখিবলৈ পাইছে কিদৰে আচলতে হাতীৰ জাকটোৱে এই যি বেৰসমূহ ভাঙি থৈ গৈছে। আচলতে এক ধ্বংসলীলা চলাবলৈ বুলি ক'ব পাৰি যোৱা পুৱতি নিশা। এতিয়া মই যাম, ইয়াৰ স্থানীয় কিছু লোক আছে বা পুখুৰীয়া গাঁৱৰ ৰাইজৰ যি তেওঁলোকে আজি দুখ প্ৰকাশ কৰিছে যে হাতীৰ যি হস্তীৰ প্ৰতি আচলতে তেওঁলোকৰ কিবা দুখ হৈছে নেকি, তেওঁলোকে নিজে আচলতে আজি তেওঁলোকে নিজে অনুভৱ কৰিছে যে আচলতে কি দুখ কৰিলে, যাৰ ফলত অসমীয়াৰ যি মূল গৃহভাগী যি নামঘৰ ভাগি মণিকোট ভাগি এনেদৰে লণ্ডভণ্ড কৰিবলগীয়া কৰিলে হাতীজাকটোৱে। দেখিছোঁ যে এক ধ্বংসলীলা চলাই থৈ গ'ল প্ৰতি নিশা হাতীজাকটোৱে। কি ক'ব, আচলতে অতি দুখ লগা এক পৰিৱেশ বুলি ক'লে আপোনালোকৰ গাঁৱৰ বাবে? হয় হয়, এটা দুখ লগা পৰিৱেশ। যিহেতু গাঁৱৰ যেতিয়া মূল ভেটিটোৱে ওচন হৈ যায় তেতিয়া গাঁওখনৰ অস্থিৰ অৱস্থালৈ গুচি যায়। সেইকাৰণে আমি আজি ইয়াত বৰ দুখিত সকলোৱে আহি মানে অসুক্ত নয়নে আজি থিয় দিছে পোৱা বিভিন্ন লোক আহি ইয়াত সকলো কান্দিবলৈ লৈছে আৰু হাতী তেওঁলোকে ৰাতি আহি পানী অন্তত ৮টামান বজাতে নদী গিবনৰ পৰা ওলাই আহিলে আহি তেওঁলোকে এই আমাৰ যি ধাননি পথাৰত বিচৰণ কৰিলে বিচৰণ কৰাৰ পিছত তেওঁলোকে এটা হাতী এই কাৰেণ্টৰ লাইনটো লাগি পৰি গৈছিল ডাঙৰ হাতী এটা কিন্তু তেওঁ মৃত্যু নহল। तार पाছত बरपति बजार एटा बजार ठीक आही एटा 10-15 मान बजार नामघर काखत आही तेमलके ठिय दिले सम्पूर्ण 50-60 जनिया दलर हाथी हबो तेमलक आही सम्पूर्ण आमी गुधली सम्पूर्ण ता देखिसु ए जागटु आही एखि ठिय दिले आर नियर आहिले नियर हा पाছত कोनो डिपार्टमेन्टर मानु हक बा आमार हांगबादिक किछु आसिले आमार खेदि बोला आइसिले मयनिपुरा आरो आमार विधायक महोदय उपस्थित आसिले तेमलक उसर काखसपुर आहिबले भय কৰা হল সকলোৱে আৰু আমিও আহিব নোৱাৰিলো কিন্তু তেমলক সম্পূৰ্ণ ৰূপে ইচ্ছাকৃতভাৱে গৰে নামঘৰ ভাগ বিধস্ত কৰি পেলালে মণিকুট ভাগি ভাঙাটো কোনো এখন খিকি কিবা উদ্দেশ্যত ভাঙাটো বেলেগ কথা কিন্তু প্ৰতি সাইডত ভাঙি মাজত থকা হৰিঘৰ মূল মানে মণিকুটৰ আমাৰ আখন ভাগ ভাঙি এটা অংশ বাহিৰলৈ দলিয়াই পেলালে যিবিলাক আমাৰ চন্দ্ৰতাপ আছিলে চন্দ্ৰতাপবিলাক ইচ্ছাকৃত ফালি পেলালে আৰু পানী টিউবেল এটা ডাঙৰ টিউবেল আছিলে সেই টিউবেলটো গছকি ভাঙিলে আৰু যি এটা সৰু পাইপ আমাৰ মানে ওয়ালত আছিল সেই পাইপডাল মানে খণ্ড বিখণ্ডকে ভাঙিছে মানে নামগতৰ পৰি নাম কৰি হাজিগতৰ পুঠি আছে হাজিগতৰ পুঠিখন কিন্তু তেওঁ आमार जो आছিলে मणिकुट आছিলে मणिकुटर पर तेमलके बाहिरत पेलाई दिले पाছত किन्तु आमी जदि बरखुण नाय कारण आमी अलप माने हिचयित হৈ থকা অৱস্থাত আমি পালো আৰু ভাগত ভাগ দলি মাৰি দিলে বাহিৰত তাৰ পৰা আমি মানে বৰ্তমান গুটাই পানি থৈছো তথাপিতো আমাৰ হাসিপথৰ যেটো সিএল কমিশন অংগ হিচাপে এটা বৰ্তমান আমি কৰিবলু বহুত কঠিন হ'ব কাৰণ বিশৃংখল হৈ গল গতে বস্তু সংঘাত পকা ধান খাবলৈ এটা দিনে নিখাই জনাঞ্চলৰ প্ৰৱেশ কৰিছে বনৰীয়া হাতী যাকে ঘৰ পথাৰ চাহ বাগিচা চাৰিওফালে দিনে নিখাই কেৱল হাতী আৰু হাতী বন্য হস্তি মুক্ত বিচৰণে টোপনি হৰিছে মলিকৰ মৰঙীবাসী ৰাইজৰ কিন্তু ইমানৰ পিছতো কুম্ভকৰ্ণ নিদ্ৰাত বন বিভাগ মৰঙীৰ উদয়ন আৰু গৰঙা পথাৰত অৱস্থান গ্ৰহণ কৰা হাতীৰ জাকক খেদিবলৈ নিশাই দলে বলে ওলাই আহিল উপায় জুই জ্বলাই পেপা বজাই হাতী খেদাৰ চেষ্টা আতংকিত হয় কিন্তু হাতীক যিমানে খেদাৰ চেষ্টা কৰাৰ সিমানে উলুটাই চুচাহে লয় হাতীয়ে মূৰৰ ঘাম মাটিত পেলাই কৰা খেতি ধৰাৰ লগতে ঘৰ দুৱাৰ বনৰীয়া হাতীৰ জাকে তহিলং কৰাত মূৰে কপালে হাত দিবলগীয়া হৈছে এতিয়া স্থানীয় ৰাইজে। আৰ এই খাইছো আমি নুমলীগড়ৰ দৃশ্য নুমলীগড়ত দেখিবলৈ পোৱা গৈছে যে বিগত বহু দিন ধৰি এনেধৰণে হাতী বান্ধৰ সংঘাত অব্যাহত আছে বিশেষকৈ ঘৰ দুৱাৰ ভাঙি তহিলং কৰাৰ লগতে খেতি পথাৰ খাই তহিলং কৰে বনৰীয়া হাতীৰ জাকে এটা দুটা নহয় বৃহৎ বন্যহস্তীৰ জাকে অৱস্থান কৰে নুমলীগড়ৰ বিভিন্ন প্ৰান্তত আৰু তাৰ মাজতে নিশাৰ ভাগতো ৰাইজে এনেধৰণে হাতী খেদে হাতী খেদাৰ এই মুহূৰ্তত আমি কিছু দৃশ্য আমি দেখুৱাই গৈছো নিশাৰ ভাগৰ ইয়াৰ দৃশ্য নিশাৰ ভাগত এনেধৰণে হাতী খেদিবলৈ চেষ্টা অব্যাহত ৰখা হয় উৰেতো নিশা হাতী খেদাত ব্যস্ত থাকে গাঁওবাসী আনতে দিনৰ ভাগতো এনেধৰণে খেতি পথাৰ নষ্ট কৰিছে খাই তহিলং কৰিছে কিন্তু তাৰ পাছতো বন বিভাগে ব্যৱস্থা এই পৰ্যন্ত অকল মিটাৰটো আছে তাৰ আগত ৰাস্তাত ধৰা নাই এইটো গুন্ডাৰে দুটা দৃশ্য দেখুৱাইছে এটা নিশাৰ ভাগৰ এটা দিনৰ ভাগৰ দৃশ্য দিনতো এনেধৰণে বৃহৎ বন্যহস্তীৰ জাকে অৱস্থান কৰে আৰু নিশা হলে এনেধৰণে ওলাই আহে দিনত খেতি বাতি খাই তহিলং কৰে আনহাতে ঘৰ দুৱাৰ ভাঙাৰ খবৰ আমি পূৰ্বতেও সম্প্ৰচাৰ কৰিছিলোঁ মৰঙী বা দৈগ্ৰুং এনে অঞ্চলসমূহত দেখিবলৈ পোৱা যায় যে ঘৰ দুৱাৰ ভাঙি তহিলং কৰে আনহাতে মানুহকো আক্ৰমণ কৰিছে মৃত্যু হোৱাৰ খবৰো আমি জনাই গৈছিলোঁ নুমলীগড়ত এতিয়া হাতী মানুহৰ সংঘাত এনেধৰণে অব্যাহত আছে কিন্তু কুম্ভকৰ্ণৰ নিদ্ৰাত বন বিভাগ सदा राति अपना गाँव गुसि जाए हाथी जाक तारपर राति अपना बागान थके तारपर वन विभाग कोनो गुरुत्व ना पथार सोमाले हक बा इतना थकिले हक वन विभाग कि कम अपना एकदम मानने निष्कर्म कारण लड़ा धेमाली देखिसे हाथीर लगत हाथी जाक उत्तावल कर पठिया है यार तारपर जब धाननी पथार सोमा है आम निजर तार धानों आम नष्ट है कृषकों बहुत बेया अवस्था है।